নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা আজি দেশৰ উচ্চতম ন্যায়ালয়ে এক ঐতিহাসিক ৰায় প্ৰদান কৰিলে সমকামী লোকসকলৰ বিবাহৰ সন্দৰ্ভত যদি এই ৰায়টো বিশ্লেষণ কৰিবলৈ যোৱা যায় ৰায়দানত কি ক'লে সেই প্ৰশ্ন উত্তৰ দিবলৈ যোৱা যায় প্ৰথম কথাটো হৈছে সমকামী লোকসকলৰ যি বিবাহ সেই বিবাহক কিন্তু আইনী মৰ্যাদা সাংবিধানিক মৰ্যাদা প্ৰদান কৰা নহ'ল যদি পটভূমিটো বিশ্লেষণ কৰোঁ প্ৰিয় দৰ্শক একৈশজন আবেদনকাৰীয়ে উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছিলে তেওঁলোকে আবেদন কৰিছিলে তেওঁলোকে বিচাৰিছিল যি আমাৰ দেশত বিশেষ বিবাহ আইন 1954 আছে এই বিশেষ বিবাহ আইনৰ সংশোধন কৰি সমকামী লোকসকলৰ বিবাহকো স্বীকৃতি প্ৰদান কৰা হওক বা তেওঁলোককো চাৰ্টিফাই কৰা হওক বিশেষ বিবাহ আইন অৰ্থাৎ স্পেচিয়েল মেৰেজ এক্ট 1954ৰ অধীনত যিসকল লোকে বিপৰীত ধৰ্মৰ লোকক সৈতে বিবাহ পাশত আবদ্ধ হয় তেওঁলোকৰ যি বিবাহ সেই বিবাহক চাৰ্টিফাই কৰা হয় বিবাহৰ প্ৰমাণপত্ৰ বা সেই বিবাহ ৰেজিষ্টাৰ পঞ্জীয়ন কৰা হয় কিন্তু স্পেচিয়েল মেৰেজ এক্টৰ এক বিশেষ দপাল উল্লেখ কৰা হৈছে বিবাহৰ পৰিভাষা আৰু সেই পৰিভাষা অনুসৰি ইউনিয়ন হ'ব লাগিব বিবাহ পাশত আবদ্ধ হ'ব লাগিব এগৰাকী পুৰুষ এগৰাকী মহিলা অৰ্থাৎ ইংৰাজীত যদি ক'বলৈ যোৱা যায় ইউনিয়ন অফ বায়'লজিকেল ওমেন এণ্ড বায়'লজিকেল মেন অৰ্থাৎ এগৰাকী বায়'লজিকেল ওমেন আৰু বায়'লজিকেল মেনৰ যি ইউনিয়ন সেই ইউনিয়নক স্পেচিয়েল মেৰেজ এক্টত বিবাহৰ নাম দিয়া হৈছে আৰু এই যি আবেদনকাৰীসকল তেওঁলোকে বিচাৰিছিলে যিয়ে বিশেষ দফাটো স্পেচিয়েল মেৰেজ এক্টৰ এইটো জেনেৰেল নিউট্ৰেল কৰি দিয়া হওক এগৰাকী ব্যক্তি আন এগৰাকী ব্যক্তিৰ সৈতে বিবাহ পাশত আবদ্ধ হ'লে এনেধৰণে পঞ্জীয়ন হ'ব ইত্যাদি ইত্যাদি অৰ্থাৎ পুৰুষ আৰু মহিলাৰ কথা উল্লেখ নকৰি ব্যক্তি বুলি উল্লেখ কৰক এই পোষকতা এই কথা বিচাৰি উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছিলে 21গৰাকী আবেদনকাৰীয়ে তাৰে একাধিক আবেদনকাৰী 4গৰাকী আবেদনকাৰী সমকামী দম্পতি তেওঁলোকে বিচাৰিছিল তেওঁলোকৰ যি এই দাম্পত্য জীৱন এই জীৱনক সাংবিধানিক স্বীকৃতি উচ্চতম ন্যায়ালয়ে প্ৰদান কৰক কিন্তু সেই সাংবিধানিক স্বীকৃতি উচ্চতম ন্যায়ালয়ে প্ৰদান নকৰিলে স্পৰ্শ নকৰিলে স্পেচিয়েল মেৰিজ এক্টক যদি মই পটভূমিটো ক'বলৈ যাওঁ প্ৰিয় দৰ্শক আজি কিছু বছৰ আগতে দিল্লী উচ্চ ন্যায়ালয়ে ভাৰতীয় দণ্ডবিধিৰ 377ক খাৰিজ কৰিছিলে নস্যাত কৰিছিলে ষ্ট্ৰাইক ডাউন কৰিছিলে আৰু ভাৰতীয় দণ্ডবিধিৰ 377ৰে কি কৈছিলে 377ৰে কৈছিলে দুজন প্ৰাপ্তবয়স্ক পুৰুষে এজন পুৰুষে আন এজন পুৰুষৰ সৈতে যৌন সম্পৰ্ক স্থাপন কৰিলে বা এজন মহিলাই আন এজন মহিলাৰ সৈতে যৌন সম্পৰ্ক স্থাপন কৰাটো বেআইনী আৰু তেওঁলোকক অপৰাধী হিচাপে গণ্য কৰা হ'ব সেই প্ৰক্ৰিয়াক সেই সামাজিক পৰিঘটনাক 377ৰ অধীনত সামাজিক অপৰাধিক গোচৰ হিচাপে অভিহিত কৰা হৈছিলে কিন্তু 377 আঁতৰাৰ পিছত বা দিল্লী উচ্চ ন্যায়ালয়ৰ যি ৰায় সেই ৰায়কে পুনৰ উচ্চতম ন্যায়ালয়ে আফেল কৰাৰ পিছত 377 আমাৰ সমাজৰ পৰা আঁতৰিল কিন্তু তাৰ সেই 377 আঁতৰাৰ পিছতে সমকামী লোকসকলে এক পটভূমি তৈয়াৰ কৰিলে যি পটভূমিৰ যোগেদি তেওঁলোকে এইবাৰ বিচাৰিলে বিবাহৰ মৰ্যাদা আৰু যোৱা মে'ৰ 11 তাৰিখৰ পৰা অবিৰত গতিত 10 দিন শুনানি হোৱাৰ পিছত যি জাজমেণ্ট সেই জাজমেণ্ট সংৰক্ষিত কৰি থোৱা হ'ল আৰু আজি সেই সংৰক্ষিত জাজমেণ্ট প্ৰদান কৰিলে দেশৰ 5জনীয়া সাংবিধানিক বিচাৰপীঠে সাংবিধানিক বিচাৰপীঠৰ জাজকেইজনৰ যদি মই নাম কওঁ তেওঁলোক হৈছে দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড় জাষ্টিছ এছ কে কোল জাষ্টিছ এছ আৰ ভট্ট জাষ্টিছ হিমা কোহলি আৰু জাষ্টিছ পি এছ নৰসিম্হা আৰু এল জি বি টি কিউ আই এ কমিউনিটিৰ হৈ পেলাই উচ্চতম ন্যায়ালয়ৰ মজিয়াত আৰ্গুমেণ্ট কৰিছিলে জ্যেষ্ঠ অধিবক্তা অভিজিত মনু সিংভি ৰাজু ৰামাচন্দ্ৰন আনন্দ গ্ৰোভৰ গীতা লুথৰা কে ভি বিশ্বনাথন সৌৰভ কৃপাল আৰু মেনকা গুৰুস্বামীয়ে আৰু ভাৰত চৰকাৰক প্ৰতিনিধিত্ব কৰিছিল কিছু সময় কেতিয়াবা প্ৰতিনিধিত্ব কৰিছিল চলিচিটৰ জেনেৰেল তুষাৰ মেহতাই আৰু কেতিয়াবা এটৰ্নি জেনেৰেলেও প্ৰতিনিধিত্ব কৰা পৰিলক্ষিত হৈছিলে এতিয়া আমি পটভূমিটো ক'লোঁ এতিয়া আজি উচ্চতম ন্যায়ালয়ে কি ক'লে মন কৰিব 5জন ন্যায়াধীশেই কিন্তু পৃথক পৃথকে জাজমেণ্ট পাঠ কৰিলে আৰু তেওঁলোকৰ জাজমেণ্টৰ মাজত সহমতত উপনীত হোৱা আমি পৰিলক্ষিত নকৰিলোঁ উদাহৰণস্বৰূপে দেশৰ মুখ্য ন্যায়াধীশগৰাকীয়ে বা যদি সহমতত সকলো দিশতে সহমতত উপনীত নহ'ল কিন্তু কিছু মৌলিক কথাত সহমতত 5গৰাকী ন্যায়াধীশ উপনীত হোৱা দেখা পোৱা গ'ল বিশেষকৈ সমকামী লোকসকলৰ প্ৰথম কথা যি এক ধাৰণা সেই ধাৰণা সম্পূৰ্ণ প্ৰাকৃতিক সেই কথা দেশৰ মুখ্য ন্যায়াধীশগৰাকীয়ে ক'লে তাৰ সমান্তৰালকৈ সমাজত যি এক ধাৰণা আছে সমকামী হোৱাটো এক মানসিক ৰোগ এই ধাৰণা আঁতৰাবলৈ চৰকাৰক পৰামৰ্শ দিলে চেঞ্চিটাইজ প্ৰগ্ৰেম আৰম্ভ কৰিব লাগে আৰু বহু সামাজিক সুৰক্ষা প্ৰদান কৰিবলৈ চৰকাৰে পদক্ষেপ ল'ব লাগে পদক্ষেপবোৰৰ কথাও ক'লে
আশ্রয়স্থলী নির্মাণ করব লাগে সমকামী লোকসকলক নিষ্পেষিত শোষিত সমকামী লোকসকলক আশ্রয় দিয়ার প্রক্রিয়া আরম্ভ করবলে আশ্রয়স্থল আরম্ভ করব লাগে হরমোনাল থেরাপির কারণে কোনো সমকামী লোকক প্রেসার দিব নোৱাৰিব ইন্টারসেক্স যেসব চিলড্রেন আছে তেওঁলোকৰো কোনো ধরনের সার্জারি করা নহব সার্জারি করাতো অবৈধ হব পুলিশে কেতিয়াও হেরাস করব নোৱাৰিব সমকামী লোকসকলক তেওঁলোকৰ সেক্সুয়াল ওরিয়েন্টেশনের কারণে পুলিশে কেতিয়াও হেরাস করব নোৱাৰিব সমকামী লোকসকলক তেওঁলোকে দাম্পত্য জীবন চলাই যোৱাৰ কারণে অর্থাৎ তেওঁলোকে দাম্পত্য জীবন চলাই যাবলৈ দাম্পত্য জীবনের অধিকার আছে আর দাম্পত্য জীবনের যে অধিকার সেই অধিকার সংবিধানের এক্সিস্টিং যেসব অনুচ্ছেদ বর্তমান প্রচলিত যেসব অনুচ্ছেদ সেই অনুচ্ছেদ সমূহে প্রদান করেছে ইয়াৰ কারণে পৃথক আইনের প্রয়োজন নাই এই কথা দেশের মুখ্য ন্যায়াধীশের আর এই কথা আন কেগুলা জাজেও এই কথা কোয়া জাজমেন্টত এই কথা প্রতিফলিত হওয়া পরিলক্ষিত হল কিন্তু কোনো এজন জাজে স্পেশাল মেরিজ এক্টর সংশোধনী ঘটার পোষকতা নকলে কারণ স্পেশাল মেরিজ এক্টর মানে কলোয় পুরুষ আর মহিলার মাজর যে ইউনিয়ন সেই ইউনিয়নকে বিবাহ হিসাবে নামাকরণ করা হয়েছে আর এজন জাজে কলে যেহেতু আমার দেশত বিবাহিত মহিলা সকল শোষিত হয় নিষ্পেষিত হয় গতি বিবাহিত মহিলাসকল শোষণ নিষ্পেষণ প্রতিরোধ করবলে আমার কিছু আইন আছে আর সেই আইনের ভিত্তি হয়েছে স্পেশাল মেরিজ এক্ট বা হিন্দু মেরিজ এক্ট অর্থাৎ মহিলা বিবাহ পাশত আবদ্ধ হয়েছে পুরুষের সঙ্গে মহিলা যদি বিবাহ পাশত আবদ্ধ হওয়ার পিছন শোষণ আর নিষ্পেষণের বলি হয় শোষণ নিষ্পেষণ বন্ধ করবলে আইন কিছু অন্য কিছু আইন আছে ডোমেস্টিক ভাইলেন্স বন্ধ করবলে অন্য কিছু আইন আছে আর যদি হে সমকামী লোকসকলক স্পেশাল মেরিজ এক্টরের বিশেষ দফাত অন্তর্ভুক্ত করা হয় বিবাহিত মহিলাসকল সুরক্ষা প্রদান করবলে যেসমূহ আইন আছে সেইসমূহ আইন নাল এন্ড ভয়েড হয়ে যাব বা কার্যকরীকরণত অসুবিধা হব বলে এজন জাজে কলে যার পরিপ্রেক্ষিতে স্পেশাল মেরিজ এক্টখনক সলনি করার পোষকতা উচ্চতম ন্যায়ালয়ে নকরিলে আর দেশের মুখ্য ন্যায়াধীশগুলিয়ে কলে স্পেশাল মেরিজ এক্টখন হয়েছে অসংবিধানিক নহয় ভেরি মাছ কনস্টিটিউশনেল গতি এইখান সংশোধন করার প্রয়োজনীয়তা এই মুহূর্ত নাই বলে কোয়া পরিলক্ষিত হল।